हेलो गाइज ভালনে সকলোৱে আজি আমি নতুন ভিডিও আৰম্ভ কৰিব বিচাৰিছো আজি আমি আনবক্সিংৰ আৰম্ভ কৰিম ইস্ত্ৰি আৰু আপোনাৰ প্ৰেষ্টিজ মানে আপোনাৰ চাটা বনাই যে প্ৰেষ্টিজ PIC20 1600 ZAMAL ইন্ডাকশন কুকটপ উইথ পুশ বটন ব্লেক আপোনাৰ এটো চাহ বনাই যে চাহ তা ভাত আপোনাৰ সকলোবোৰ বনাব পাৰি বস্তু ঠিক আছে আহক আপোনাৰ আনবক্সিংটো কৰি দিও কেনেকা লাগিল লাইক আৰু কমেন্ট কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব ঠিক আছে থ্যাংক ইউ